অসম ফার্স্টৰ বিশেষ অনুষ্ঠান মনোমোহন বৰুৱাৰ হৈতে আৰোহণ। নমস্কাৰ, মই মনোমোহন বৰুৱা আৰু আপোনালোক সকলোকে অসম ফার্স্টৰ আমাৰ এই বিশেষ অনুষ্ঠান আৰোহণৰ প্ৰথমটি খণ্ডলৈ স্বাগতম জনাইছোঁ। আৰু আৰোহণৰ জৰিয়তে সামাজিক, ৰাজনৈতিক, সাংস্কৃতিক, শৈক্ষিক আদি বিভিন্ন দিশত কাম কৰি থকা বিভিন্ন ব্যক্তিৰ সৈতে আপোনালোকক চিনাকি কৰাই দিবলৈ আমি চেষ্টা কৰিম। আৰু লগতে সমাজৰ বিভিন্ন সমস্যাসমূহৰ ওপৰত আমি আলাপ আলোচনাৰ মাধ্যমেৰে এটি সমাধানৰ সূত্ৰ উলিয়াবলৈ আমি চেষ্টা কৰি যাম। আৰু আৰোহণৰ আজি প্ৰথমটি খণ্ডত আমি এনেকুৱা এগৰাকী ব্যক্তিক নিমন্ত্ৰণ কৰি আনিছোঁ আৰু যিগৰাকী ব্যক্তিক আমি নিচেই কাষৰতে পাই খুব গৌৰৱ অনুভৱ কৰিছোঁ। আৰু সেইগৰাকী ব্যক্তি হৈছে সকলোৰে পৰিচিত, যিগৰাকী ব্যক্তিয়ে অসমৰ সেউ জিয়া জীপাল চাহ বাগানৰ পৰা গৈ সুদূৰ দিল্লী স্থিত ৰাষ্ট্ৰপতি ভৱনত খোজ দিবলৈ সক্ষম হৈছে। এগৰাকী সেই ব্যক্তি হৈছে আমাৰ সকলোৰে মৰমৰ পদ্মশ্ৰী শ্ৰীযুত দুলাল মানকিদা। দুলাল দা, আপোনাক আমি আমাৰ এই আৰোহণৰ প্ৰথমটি খণ্ডলৈ স্বাগতম জনাইছোঁ। বহুত বহুত ধন্যবাদ। পোনপ্ৰথমে দুলাল দা, আপোনাক আমাৰ অসমৰ সমূহ জনগণৰ হৈ অসম ফাৰ্ষ্টৰ জৰিয়তে আৰোহণৰ আজি এই মজিয়াৰ পৰা আপোনাক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আপুনি অসমৰ কাৰণে ইমান এটা ডাঙৰ গৌৰৱ কঢ়িয়াই আনিছে। বহুত ভাল কথা, সেইটোতো মই জীৱনত কেতিয়াও ভবা নাছিলোঁ যে মোৰ নিচিনা এজন মাটিৰ মানুহ, এজন শিল্পী আজি এই গাঁৱৰ পৰা আজি মোক আজি ভাৰত চৰকাৰে যে পদ্মশ্ৰী সন্মান কৰিব, সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা। গোটেই জীৱনত মোৰ এটা জীৱনটো মানে এটা গ্ৰেট এটা ছাকচেছ বুলি মই ভাবিছোঁ। আজি 2020ৰ আগষ্ট মাহৰ পৰা, আগষ্ট ছেপ্টেম্বৰৰ পৰা বোলে কথা বতৰা চলি আছিল আৰু তিনিমাহ মোৰ ওপৰত মানে তেওঁলোকে স্কুটিং কৰি। হয়, যেতিয়া আপুনি প্ৰথম গম পাইছিলে যে ইমান এটা ডাঙৰ সন্মানৰ কাৰণে, ইমান এটা ডাঙৰ বঁটা, অসামৰিক এটা বঁটা পদ্মশ্ৰীৰ কাৰণে আপোনাৰ নামটো ছিলেক্ট কৰা হৈছে, তেতিয়া আপোনাৰ প্ৰথম ৰিয়েকশ্যনটো কেনেকুৱা আছিলে, সেইটো আমাৰ দৰ্শকসকলক আপুনি জনাব নেকি? খুব ভাল লাগিছিলে, কিন্তু মইতো ভবা নাছিলোঁ যে মোৰ নিচিনা এজন ব্যক্তি পদ্মশ্ৰী হ'ব বুলি। যেতিয়া বায়'ডাটা যেতিয়া বিচাৰিছে, মই বায়'ডাটা মই পঠিয়াইছোঁ, বায়'ডাটা পঠোৱাৰ পিছতে আকৌ প্ৰথম বায়'ডাটাত ইটো ইটো থাকি যায়, কেঞ্চেল হ'ল, আকৌ নেক্সট পঠিওৱা হৈছে, ঠিক তেনেকুৱা মানে মানে এটা দীঘলীয়া এটা মানে প্ৰচেছ আৰু দীঘলীয়া প্ৰচেছ, এইটো মানে ভাবিব নোৱাৰি জীৱনত। তাৰপিছত এই বায়'ডাটাত যিটো বায়'ডাটাত যেতিয়া লিখা হৈছে তাৰ ওপৰত আকৌ চাই যে মানুহজন কলিকতাত কেতিয়া আছিল, সংগীত নাটক একাডেমীৰ লগত কেতিয়া জড়িত হ'ল, তেওঁ কেতিয়া ৱৰ্কশ্বপ কৰিছে, তেওঁ কেতিয়াৰ পৰা গান গাইছে, এইবিলাকতো ইপি ৰেকৰ্ড চেকৰ্ডবিলাক মোক দেখিছেই। সেইটো মানে আচলতে লোককৃষ্টি সংস্কৃতিৰ ওপৰত এটা সাধনা কৰি থকাৰ ফলত আজি এইটো এটা ফল মানে মোৰ। হয়, নিশ্চয়। আৰু এটা প্ৰশ্ন আপোনালৈ থাকিব, আপুনি যেতিয়া পদ্মশ্ৰী বঁটা লাভ কৰিলে তাৰ পাছত আপোনাৰ জীৱনলৈ কেনেকুৱা ধৰণৰ পৰিৱৰ্তন আহিলে বুলি আপুনি? পৰিৱৰ্তনটো কিনো আৰু পৰিৱৰ্তন, মইতো আগত যেনেকৈ আছিলোঁ তেনেকেই আছোঁ, কিন্তু কথাটো হ'ল ভাল লাগিছে মনত এটা। এতিয়া ক'ৰবাত গ'লে মানুহে ইমান আগুচি ধৰে। এতিয়া যোৱাকালি মই অকণমান ডুনুমালৈ ওলাই গৈছিলোঁ কিবা বস্তু বাহিনী আনিবৰ কাৰণে, মানুহে পায় বোলে আপুনি দুলাল দা হয়, আহি এইটোৱে একদম চিনাকি হ'ল, আপোনাৰ ফটো চাইছোঁ আমি নিউজত দেখিছোঁ, হিন্দী নিউজ এনেকুৱা চেণ্ট্ৰেল নিউজত দেখিছোঁ, আপুনি এনেকুৱা কৰিছে গোটেই ৰাজভৱনত, বাপৰি কেনেকুৱা লাগিছে, মোকে আগুচি ধৰিছে আৰু সুধিছে এইবিলাক কথা, বহুত ভাল পাইছে। তাৰপিছত লগে লগে তেনেকৈ দুই চাৰিজন আহি আকৌ মোক ফটো উঠাইছে, হেৰি কৰিছে। তেতিয়া মই ভাবোঁ যে আগতে তো মানে মানুহৰ মৰমবিলাক এতিয়া আৰু আগতকৈ বেছি বৃদ্ধি পাইছে বুলি আপুনি ভাবে নেকি? বৃদ্ধি পাইছে, বহুত ভাল পাইছে মানুহে, বহুত ভাল পাইছে। তেতিয়া মই নিজকে মই ভাবোঁ যে আগতে তো হাঁহি মাতি অলপ ফুটি ফাটা কৰি দিনবিলাক পাৰ কৰি দিছিলোঁ, এতিয়া তেনেকুৱা এটা পদ্মশ্ৰীৰ সন্মানিত হোৱাৰ পিছত অকণমান গভীৰভাৱে মানে ওপৰত গম্ভীৰভাৱে থাকিবলৈ চেষ্টা কৰিছোঁ। কিন্তু আমি হুলস্থুলীয়া মানুহ, গীতে মাতে ভাল লাগে, আনন্দ কৰি ভাল পাওঁ, সেইধৰণে চলি আছোঁ। গতিকে এইটো এটা মোৰ কাৰণে বহুত ডাঙৰ এটা মানে এটা সন্মান আৰু মোক বহুত ভাল লাগিছে। আৰু গতিকে মই আমাৰ তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বদা আৰু গৃহ মন্ত্ৰালয় অসম ভাৰতবৰ্ষৰ মন্ত্ৰী গৃহ মন্ত্ৰালয়ৰ তেখেতসকলক মই অশেষ ধন্যবাদ জনাইছোঁ যে মোৰ নিচিনা এজন ব্যক্তিক আজি পদ্মশ্ৰী সন্মানৰে সন্মানিত কৰিলে। এইটো কোনো জনগোষ্ঠী বুলি কথা নাই, ইয়াতে এইটো জনগোষ্ঠী হিচাপে এইবিলাক নাবাছে, এইবিলাক এটা লোককৃষ্টি সংস্কৃতিৰ ওপৰত যোনে কাম কৰি থাকিব
তেওঁবিলাকক হয় হয় সেইখিনি কথা আমি পাতিম। কিন্তু দুলাল দা, আমাৰ দৰ্শকসকলে জানিব বিচাৰিব যে আপুনি যেতিয়া পদ্মশ্ৰী বঁটা লাভ কৰিলে বা এটা ইমান ডাঙৰ এটা সন্মান যেতিয়া এগৰাকী ব্যক্তিক যচা হয়, তাৰ পাছত সেইগৰাকী ব্যক্তিৰ ওপৰত এক্সট্ৰা কিবা প্ৰেছাৰ বা ৰেছপঞ্চিবিলিটিজ আহি পৰে বুলি আপুনি অনুভৱ কৰে নেকি? সেইটো তেওঁলোকে মোকতো জাপি দিয়া নাই। এতিয়া কথাটো হ'ল, পদ্মশ্ৰী সন্মান মোৰ ওপৰত আহিল বা সন্মানিত মোক কৰিছে, মই ভাবিছোঁ মোৰ ওপৰত এটা গধুৰ এটা দায়িত্ব তেওঁলোকে অৰ্পণ কৰি দিলে যে পৰম্পৰা লোককৃষ্টি সংস্কৃতি এতিয়া যিখিনি আমাৰ অসমৰ ঝুমুৰৰ পৰা বিহুৰ পৰা থলুৱা যিবিলাক গীত মাতবিলাক আছে, মৰাণ বিহুৰ পৰা আৰম্ভ কৰি এভ্ৰিথিং, সকলো কৃষ্টিৰ সংস্কৃতিৰ ওপৰত আমি চাব লাগিব, দৃষ্টি ৰাখিব লাগিব। আৰু ইয়াৰ প্ৰসাৰ প্ৰচাৰ কি ধৰণে হয়, ইয়াৰ সংৰক্ষণ কি ধৰণে হয়, ইয়াৰ যদি আমি প্ৰত্যেক লোককৃষ্টি সংস্কৃতিৰ ওপৰত যদি অসমত বৃহত যদি এটা ইনষ্টিটিউট আমি যদি কৰিব পাৰোঁ, তাতে আমাৰ অসমৰ ৰাইজ, অসমৰ কাৰণে, আমাৰ ল'ৰা ছোৱালীৰ কাৰণে, সমাজৰ কাৰণে বহুত এটা ভাল পদক্ষেপ হ'ব। গতিকে তেনেকুৱা এটা মই চিন্তাধাৰা এটা কৰিছোঁ আৰু সেইটো হ'লে আমাৰ প্ৰত্যেকৰ কাৰণে ভাল হ'ব। মানে মেইনলি আপুনি ঝুমুৰৰ ওপৰত, মানে আপুনি ঝুমুৰ বুলি কথা নাই, ট্ৰেডিশ্যনেল ফক মিউজিক, ট্ৰেডিশ্যনেল ফক মিউজিক, মানে তাতে যদি এতিয়া তাৰ ওপৰত এতিয়া মৰাণ বিহুৰ, এতিয়া মৰাণ এক্সপাৰ্ট মানুহ, তাতে মৰাণ বিহু শিকাব, নৃত্য শিকাব, ঢোল বজোৱা শিকাব, বিহুৰ হ'ব, ঝুমুৰৰ হ'ব, তেনেকুৱা গোৱালপৰীয়া হ'ব, কামৰূপীয়া হ'ব, বৰগীত হ'ব, বিশাল এটা মানে আমি এটা ইনষ্টিটিউট যিটো মই দেখিছোঁ। এইবাৰ মোৰ যেতিয়া পদ্মশ্ৰী হ'ল, হোৱাৰ লগে লগে বাহিৰৰ মানুহে গম পাই পেলাই মোলৈ ফোন কৰি আছে, কৰি আছে, কৰি আছে, লাষ্টত কৈছে যে নহয় যে আপকো এটা এটা তাৰিখ এপইণ্টমেণ্ট দি দিয়ে, হামলে হামলে ইয়াৰ পে আপকো আনা হয়। এটা কথা আচলতে আমি লক্ষ্য কৰিব পাৰোঁ আচলতে যে মানে এই ফক মিউজিক আৰু যি আমাৰ কমাৰ্চিয়েল মিউজিক, তাৰ মাজত এটা খুব এটা ডাঙৰ ডিফাৰেঞ্চ এটা আছে। আৰু এই মানে এটা এটা চিন্তাধাৰা আছে মানুহৰ যে আমি যদি কমাৰ্চিয়েলি যদি আমি আগবাঢ়ি যাওঁ তেতিয়া হয়তো আমাৰ ফেমটো বা আমি নামটো সোনকালে কমাব পাৰিম বা ছাকচেছফুল সোনকালে হ'ব পৰা যায়। এতিয়া সেই ক্ষেত্ৰত মানে ফক মিউজিক বা যিখিনি ব্যক্তি যিসকল আৰ্টিষ্টে এই অৰিজিনেলিটিটো মেইনটেইন কৰি গৈ থাকে, তাতে দেখা পোৱা যায় যে তেওঁলোকৰ অডিয়েঞ্চৰ সংখ্যাটো মানে বহুতেই কম হৈ থাকে তুলনামূলকভাৱে যোনটো কমাৰ্চিয়েল মিউজিক আজিৰ দিনত চলি আছে। তো আপুনি সেই ক্ষেত্ৰত আপুনি কি বুলি ভাবে যে এই ফক মিউজিক বা অৰিজিনেল মিউজিকবিলাক আগবঢ়াই লৈ যাওঁতে যোনবিলাক চেলেঞ্জেছ আহে, সেইবিলাক চেলেঞ্জৰ পৰা ওপৰত থাকি নিজকে কেনেকৈ মটিভেট কৰি ৰাখিব পাৰে এগৰাকী আৰ্টিষ্টে, বা আপুনি নিজৰ ক্ষেত্ৰতে আপুনি কেনেকৈ নিজকে মটিভেট কৰি ৰাখিছিলে যিহেতু আজিকালি কমাৰ্চিয়েল যুগ হয়? কথাটো একচুৱেলি হ'ল কি, ট্ৰেডিশ্যনেল য'ত আছে পৰম্পৰা লোককৃষ্টি সংস্কৃতিৰ ওপৰত যিখিনি গীত মাত হয়, মই বিচাৰোঁ যে তেনেকুৱা গীতত মানুহে বেছিহে নাচিব বিচাৰে। এতিয়া ক'ৰবাত যদি বিহুৰ ঠাঁচটো যদি আহে, ক'ৰবাত যদি ঝুমুৰৰ ঠাঁচটো আহে, তাত মানুহে নাচিব বিচাৰে। কিন্তু ৱেষ্টাৰ্ণ টু ৱেষ্টাৰ্ণ, এইটো ৱেষ্টাৰ্ণটোতো ভাল, এইটো বেয়া নহয়, আজি গোটেই বিশ্বত চলি আছে, কিন্তু ৱেষ্টাৰ্ণটো এটা ফক মিউজিকটো তেওঁলোকৰ, তো গতিকে সেইটোৰ ওপৰত বেছ কৰি যদি কৰা হয়। কিন্তু একেবাৰে মই ভাবোঁ যে আমাৰ অসমৰ শিল্পীসকলে, আমাৰ শিল্পীবোৰে আমাৰ থলুৱা কৃষ্টি সংস্কৃতিৰ ওপৰত বিশেষকৈ জোৰ দি পেলাই গীত মাতবিলাক কৰিলে বেছি ভাল হয়। কাৰণ আমি দেখিছোঁ ভূপেন দাই বহু গীত গাইছে, ভূপেন দাৰ গীতত আমি থলুৱা গীত মাতৰ আমি ৰস পাওঁ, হয় নহয়? ঠিক তেনেকুৱা মানে, তো গতিকে সকলোখিনি বাদ দি পেলাই যদি আমি আৰু এই জঁপিয়াই ফুৰা একদম ৱেষ্টাৰ্ণ মিউজিকৰ ওপৰত যদি লাগি থাকোঁ তেতিয়াহ'লে নহ'ব। সেইকাৰণে এইটো এটা ধাৰণা যে ৱেষ্টাৰ্ণ মিউজিক কৰিলে মানুহে বেছি শ্ৰোতাই বেছি ভাল পাব, বেছি হেৰি কৰিব, সেইটো বুলি কথা নহয়। আচলতে মিউজিক সংগীত চবেই ভাল পায়, আৰু য'ত ৰস আছে, অন্তৰৰ হৃদয় কোনো য'ত টাচ কৰে, তাত মানুহে নাচিবই নাচিব। মানে আপুনি ক'ব বিচাৰিছে সকলো মানে শৈলীবিলাক বেলেগ বেলেগ, আচলতে আৰ্টটো এটাই হয়, আৰ্টটো পাৰফৰ্ম কৰাৰ যোনবিলাক শৈলী সেইটো মানে অলপমান বেলেগ বেলেগ হ'ব পাৰে, অলপ বেলেগ বেলেগ হ'ব পাৰে। নিশ্চয় দুলাল দা, এয়া আমাৰ মাজত দুলাল দা, আকৌ কৈছোঁ, আৰু দুলাল দাৰ লগত মোৰ খুব এটা ঘনিষ্ঠ সম্পৰ্ক আছে। দুলাল দাৰ লগত মই আগতে গানো গাইছোঁ, আৰু দুলাল দাক মই খুব মানে শ্ৰদ্ধা কৰোঁ আৰু সন্মান কৰাৰ লগতে মই খুব ভাল পাওঁ দুলাল দাক। আৰু দুলাল দাৰ যোনবিলাক কাম, সেইবিলাক কাম মই আগৰ পৰাই মই লক্ষ্য কৰি আহোঁ আৰু চাই আহোঁ, তেখেতৰ পৰা যথেষ্ট মই কথা শিকিবলৈ পাৰিছোঁ। আৰু দুলাল দালৈ আমাৰ দৰ্শকসকলৰ পৰা এটা কুৱেশ্যন এটা আছে, ধৰক আপোনাৰ নিজৰ ব্যক্তিগত জীৱনৰ কথা আমি অলপ সুধিব বিচাৰিম। আপোনাৰ জন্ম ক'ত, কেতিয়া, কেনেকৈ হৈছিল, আৰু আপোনালোকৰ ঘৰত কোন কেনেকৈ আছে? হয়, মোৰ জন্ম আছিল বাগিচাত, দৈদামচা বাগিচাত, ইয়াৰ পৰা বেছি দূৰ নহয়, প্ৰায় তিনি চাৰি কিলোমিটাৰ, তিনি চাৰি কিলোমিটাৰ দৈদামচা বাগিচা। আৰু আমাৰ ঘৰখনত
এটা সংগীতৰ এটা পৰিৱেশ আছিল আগতে মানে কোনোবাই গাইছিলে মোৰ দেউতাই গাইছিলে মোৰ দেউতাই গাইছিলে মোৰ দদাইদেউ গাইছিলে মোৰ মাও চৰ্চা কৰিছিলে নিজৰ নিজৰ গীত মাতবিলাক মই জন্মৰ পৰা যেতিয়া উঠি আহিছোঁ তেতিয়াৰ পৰা মই ঘৰ মোৰ ঘৰত মই হাৰমনিয়াম দেখিছোঁ তো গতিকে তেনেকুৱা এটা পৰিৱেশত মই জন্মগ্ৰহণ কৰা আৰু বাগিচাত জন্মগ্ৰহণ কৰিলোঁ তাতে পঢ়া শুনা কৰাৰ পিছত ইফালে ইফালে যাওঁ এল পি স্কুলত পঢ়ি থাকোঁ তেতিয়া এনেই মোক মানে মাষ্টৰে ভাল পাই পেলাই মোক কৈছে বেঞ্চত থিয় গান এটা গোৱা গান গাওঁ মিটিঙে চিটিঙে ইত্যাদি তাৰপিছত তেনেকেই আমি থাকোঁতে থাকোঁতে যেতিয়া হাই স্কুল এম ই স্কুল এইবিলাকত আহিলোঁ আপোনাৰ মানে আপোনাৰ সংগীতৰ প্ৰতি যে আপোনাৰ ভালপোৱা আছে সেইটো আপুনি ডিস্কভাৰ কেতিয়া কৰিলে কেতিয়া মানে আপুনি প্ৰথম ৰিয়েলাইজ কৰিলে যে মই সংগীতৰ মানে সংগীতটো আপোনাৰ কাৰণে আচলতে হয় বা আপুনি সংগীতৰ কাৰণে হয় সেই যোনটো ডিস্কভাৰী হয় সেইটো কেতিয়া আপুনি পাইছিলে গাঁৱতে কৰোঁতে কৰোঁতে এতিয়া আমাৰ বাগিচাত আমি ৰাভা দিৱস পাতোঁ জ্যোতি দিৱস পাতোঁ বা অন্য কিবা ফাংচন পাতোঁ তেতিয়া চবেই চালি মেলি দুলাল গোট গ'ল দুলালক মোক গান গাবলৈ দিয়ে মই গান গাওঁ মানুহে ভাল পায় সৌ তেতিয়াই মই মনখনে খনে বিনাই এই ভূপেন দাৰ গীতবিলাক গাইছিলোঁ এই গাঁৱতে গাঁৱতে তেনেকেই অসমত আন্দোলন হ'ল পঢ়া শুনা আধৰুৱা হ'ল ক'বলৈ গ'লে কলেজতো গাইছিলোঁ তেনেকৈ কৰোঁতে কৰোঁতে তাৰপিছত আৰু কি কৰিব উপায় নাই জীৱনত যে চাকৰি কৰিব লাগিব কিবা এটা কৰিব লাগিব উপাৰ্জন কৰিবৰ কাৰণে মানুহে চাকৰিৰ কাৰণে হাবাথুৰি খাই ফুৰে মই কিন্তু মোৰ মাইণ্ডত মোৰ মানে চাকৰিৰ প্ৰশ্নটো নাহিছিল এনেকুৱা এটা প্ৰশ্ন ক'ৰবাত গান যাওঁ প্ৰগ্ৰেম কৰোঁ পইচা পাই যাওঁ আপুনি মানে পুৰা গানৰ পগলা দিবানা আৰু মানে সেইটো সময় না এতিয়া মই প্ৰথমতে 1976ত মই এটা প্ৰগ্ৰেম কৰিছিলোঁ তেতিয়া আছুৱে প্ৰগ্ৰেম পাতিছিলে মেক্সিমামটো আছু আৰ্চা এইবিলাকে প্ৰগ্ৰেমবিলাক পাতে তেতিয়া মোক মাতি পেলাই তেতিয়া মোক মই গৈছোঁ তেতিয়া মোক তেতিয়াৰ দিনত মোক 300 টকা দিছে মই বোলো আৰে 300 টকা তেতিয়াৰ দিনত বহুত বেছি মোক ভাল লাগিল তেনেকৈ কৰোঁতে কৰোঁতে তেনেকৈ কৰি ক'ৰবাত 1500 টকা দি তেনেকৈ ক'ৰবাত দিয়ে ক'ৰবাত 2000 টকা দিয়ে তেতিয়াৰ দিনত এই কৰোঁতে কৰোঁতে তেনেকৈ চলি আছোঁ পাই আছোঁ মোৰ জীৱনত যে মই চাকৰি কৰিব লাগিব কিবা কৰিব লাগিব মই ভবাই নাই তাৰপিছত তেনেকৈ 76ত মানে তিনিচুকীয়াত ৰয়চাইকেল মাৰ্ট বুলি এটা অনুষ্ঠান আছিলে তেওঁবিলাকে মোক কৈছে যে আপোনাৰ গান ৰেকৰ্ডিং কৰিব লাগে মই ৰেকৰ্ডিং কৰিলোঁ ৰেকৰ্ডিং কৰাৰ পিছত তাতো মই পইচা পাই গৈছোঁ এই তেনেকৈ যাওঁতে যাওঁতে আহোঁতে আহোঁতে জীৱনত যে মই চাকৰি কৰিব লাগিব লাহে লাহে আপুনি মানে সংগীতৰ মানে ফালে আপুনি ভাল খাই গৈ থাকিলে মই একদম সংগীতৰ জগতখনত আৰু সংগীতৰ এই জগতখনত আপুনি আপোনাৰ ৰোল মডেল হিচাপে আপুনি কাৰোবাক লৈছিলে নেকি বা কাৰোবাক আপুনি কাৰোবাৰ পৰা আপুনি তেখেতৰ কামৰ কৰ্মৰাজিৰ পৰা আপুনি ইনফ্লুৱেঞ্চ হৈছিলে নেকি নহয় মইতো এজন ব্যক্তিৰ কথা ক'বই লাগিব ভূপেন দা মই ভূপেন দাক মোৰ জীৱনত মই 3 বাৰ মই পাইছোঁ আৰু 2010ৰ 25 জুন তাৰিখে ভূপেন দাৰ লগত যেতিয়া অসুস্থ তেতিয়া মই প্ৰায় মই 2.5 ঘণ্টা মই ভূপেন দাৰ লগত কটাইছিলোঁ কল্পনা লাজমী তাজমী আমাৰ হেৰি কটকী গীটাৰ বজাই কমল কটকী তেখেতসকলক আছিল আমি গোটেই হেৰি কৰিছিলোঁ তেতিয়া এটা ভাল এটা এটা মোৰ এটা এক্সপিৰিয়েঞ্চ হৈছে আৰু ভূপেন দাই মই বহুত আগতে এখন প্ৰিয়জন বুলি চিনেমা এখনত মই গীত গাইছিলোঁ ভূপেন দাই জ্যোতি চিত্ৰবনত তেতিয়া ভূপেন দা বাহিৰত বহি আছে মই যেতিয়া গান গাই পেলাই যেতিয়া ওলাই আহিলোঁ দেখিছোঁ ভূপেন হাজৰিকা তাৰপিছত মই সেৱা কৰিছোঁ মোক কৈছে বাপু মোক এনেকৈ ধৰি পেলাই কৈছে ইমান সুন্দৰ গলা তোমাৰ গান মই শুনিছোঁ ইমান ভাল আৰু তুমি খুলি পেলাই গাইছা খাপ গাবা গাবা ভালকৈ গাবা তেনেকৈ আদৰ সম্ভাষণ কৰিছিলে মোক গতিকে এইধৰণে গাওঁতে গাওঁতে এতিয়া ভূপেন হাজৰিকাৰ এটা মোৰ প্ৰেৰণাৰ উৎস মানুহ ভূপেন হাজৰিকাই বহু গীত মই দেখিছোঁ যিধৰণে ভূপেন দাৰ সৃষ্টি গতিকে মোৰ বুলিয়ে কথা নহয় অসমৰ যিসকল শিল্পী সংগীত জগতত যিসকল আজি সাধনা কৰি আছে বা গাই আছে তেওঁবিলাকে প্ৰত্যেকেই ভূপেন দাৰ সৃষ্টিৰাজি মানে সেইখিনি কোৱালি ল'বই লাগিব আৰু সেইধৰণে আমি আগবাঢ়ি যাব লাগিব আৰু যদি ভূপেন দাক বাদ দিওঁ যেনেকৈ হাজৰিকাক বাদ দিওঁ ভূপেন হাজৰিকাক বাদ দি অসমৰ কলা সংস্কৃতি কৃষ্টি ৰক্ষা কৰিব নোৱাৰে বুলি আপুনি অনুভৱ কৰে আচলতে হয় কথাটো নোহোৱা নহয় তেখেত ইমান এটা বিশাল চিন্তাধাৰা ব্যক্তি আছিলে আৰু তেখেতে বহুত কথা শিকাই থৈ গ'ল আচলতে গানৰ মাধ্যমেৰে সমাজখন পৰিচালনা কৰিবলৈ শিকাই থৈ গ'ল সেইখিনি কথাই আচলতে বহুত ডাঙৰ কথা আৰু যিটো বস্তু আজিৰ সময়ৰ বহুতো কলা কুশলী বা শিল্পীৰ মাজত সেই বস্তুটো দেখিবলৈ পোৱা নাযায় আচলতে আপোনালৈ আৰু এটা প্ৰশ্ন থাকিব ছ'চিয়েল মিডিয়া আজিৰ যুগ নহয় জানো আজিৰ দিনত ছ'চিয়েল মিডিয়াৰ জৰিয়তে মানে ৰাতিৰ ভিতৰতে এজন ব্যক্তি বা এজন শিল্পী মানে পুৰা ভাইৰেল হৈ যায় সমগ্ৰ পৃথিৱীত মানে তেখেতক মানে চিনি পোৱা হৈ যায় কিন্তু সেইটো ফেমক আপুনি কি বুলি কয় সেই তেনেকুৱা
ধরনের সাকসেস হোক আপনি কি বলে ভাবে অনুভব করে? কথা নাই, সাধনাত মানে থাকবে লাগবে, করতে করতে মানে আজ ঘপককে কিবা করে পেলালে গোটেই পৃথিবী গম পালে সেই ধরনের মানে নিবিচার, মানে মানুষ কর্মরাজি করে থাকব লাগবে, গাই থাকব লাগবে, লাগি থাকব লাগবে, লাগুতে লাগুতে মানুষে চিনি পাব, হয় নয়? সেইটে মানে এটা এই সাধনার এটা ভাল একটা লক্ষণ বলে ভাবো আর একটা সাকসেস বলে ভাবো। এই কারণে এতিয়া বহুত কিছু গীত আছে এটা উপলুঙা করা কথা, বহুত লাইট শব্দ করে তেন লাইট মিউজিক করে গপকে কেবল মানুষে নাচে তেনেকে করে করে গান বনাই পেলায় মানুষ একে রাতির ভিতরতে মানে বহুত ভালো হয়েছে দেই এটা বিখ্যাত হব বিচারে, কিন্তু তেনেকা হয়ে লাভ নাই মোর মতে। আর সেইবলি আমি যিখিনি আমার মানে হেৰি গীতবুর আছে তার একটা মার্জিনের ভিতর মানে হব লাগে, হ্যাঁ, তো সেইটাই মানে তেনেকা বলেই ভাবো। যেহেতু মানে বিভিন্ন জায়গা মানে দেখেছি, বেঙ্গলতে হোক সাউথতে হোক বা বিভিন্ন জায়গার গীত মাতবিলাক তেওঁবিলাকর একটা হেৰি ঠাঁচ আছে, উড়িষ্যার উড়িষ্যার একদম প্রত্যেকটা তেওঁলোকে ধর্ম ধর্মাবলম্বীর মানে আধ্যাত্মিক দিকর গান বিলাক বেশি ভাল পায়, তাত এনেকা এনেকা গান বেশি ভাল না পায়। মই উড়িষ্যাত পরগে মই করেছো তাতে, তো সেই তেনেকা কথা মানে আসলতে কিবাটা মই করে দিলু মানে ভাল পাই গল, একে রাতে সবে একদম মানে বা দুলাল মানকি দুলাল মানকি। আসলে মই হেতু কথা করিব বিচাৰিলো, মানে তেনেকা ধরনের যোনটো ফেম আজিকালি মানে প্রায় যুব প্রজন্মক দেখা যায় বা নতুন যিখিনি লড়া ছলি উঠি আহিছে, সেটো হয় যে তেওঁলোকে কায়দা করে পেলায় তেওঁলোকে কিছু মানে নিজের হেৰিটো আনিছে, সেটো বেলেগ কথা, কিন্তু আসলতে হোক তার পাছতো একচুয়ালি কিছুমান দায়িত্ব থাকে থাকি যায় না। এটা মই বহুত শিল্পী দেখেছো, এটা নামেই নাই, মই নাম নকও, মই নাম নকও, আজি বহুত সরু ছোৱালী গান গায় একদম বিখ্যাত গোটেই বিশ্ব কপাই দিলে, এটা দেখুন নামেই নাই, তেনেকা মই শিল্পী কেবাজনো মই শিল্পী পাইছো। কিন্তু দুলাল মাংকি তেতিয়াও মাটির মানুষ আসলে আর আজিও মাটির মানুষ হয়ে আছে। আমি আহি পাইছো, আমি যেতিয়া দুলাল দার ঘরলে আহি পাইছো, আহি পাওঁতে দেখিছো দুলাল দায়ে কিন্তু ঘরের কাম বনত লাগি আসলে, আমি সেইটো বস্তু সেইটো দৃশ্যটো খুব ভাল লাগিলে আসলতে। তেওঁর নিজের গাই গরু দুগৰাকী মানে দুজনী মান আছে আর সেই গাই গরুখিনিক আপনি খোৱাৰ যোগান ধরে আসলে, নহয় জানো? খুব ভাল লাগিছে চাহ বাগিচা, গতি চাহ বাগিচাতো কেতিয়াবা কাম করবলগীয়া হয়, মানুষের মাজে সোমাই যাও কাম করো, ভাল লাগে। দুলাল দায় কেতিয়াবা নিজে পাত তুলি পাইছে নাই? মানে পাতো আমি আর কি সিঙি মানে অকমান ট্রাই করে চাও, আর কিন্তু কথাটো হল আমার দ্বারা নহব, যোনে করে যোনে যার যে কাম কি সেইটাই করব পারি, তো গতি সেই ধরনের চলি আসু লাগি আসু। আর সেই কারণে দুলাল মানকে বিচারি আজি মনমোহন বড়ুয়া মোর বাসগৃহত আহিছে, আমি তো বিচারিয়ে থাকো, বাট আপনার সময়তো নিমিলে। আর এটা তোমার দেউতার তোমার পরিবারের লগত মোর একটা সম্পর্ক আছে, আর তোমার লগত মই তাহানিতে বহুত আগতে মই গীত গাইছো আর বহুত সুন্দর, আর তুমি যে ধরনের তোমার কণ্ঠ বা তুমি কম্পোজ করা বা মিউজিকের পর আরম্ভ করে সেইখিনি সঁচাকে খুব ভাল লাগে। তোমার গীতত তো মই দেখিছো গোটেই ট্রেডিশনাল ফক মিউজিকের উপরতে ব্যস্ত থাকে, মানে ময়ও সেই বস্তুটো বিচারো যাতে মানে আমার যোনডাল শিপা শিপারপরা যাতে মই সিঙি কেতিয়াও কলো না যাও, আসলতে সেইটো বস্তু মই চেষ্টা করব বিচারো, হলেও আজি সময়ের লগত মিলি কিছুমান কাম আমিও করবলে বাধ্য হয়ে পড়ো। আর পরিয়ালও বিচারে মনমোহন বড়ুয়ার মানে দেখিছো দেউতা ইমান ইন্টারেস্টেড, পরিয়াল ককাই ভাই মা সকলোৱে ইন্টারেস্টেড মিউজিকের উপর, গতি এইটো একটা ভাল লক্ষণ। গতি আজি মনমোহন বড়ুয়ার অসম মানুষে চিনি পাইছে নাই পাবলি কথা নাই, বিখ্যাত মানুষ আর ভাল মানুষ, আর নেক্সট আকৌ ভাল হব, আর সুদূর ভবিষ্যৎ আর সুন্দর হব, এই মই কামনা করেছো। আর আরোহণ যেটু আজি অসম ফার্স্ট যেটু এটা চ্যানেল এটা করেছে, মই ভাবিছি যে অসম রাইজে চাব আর চাওক আর আরো সুন্দর হব। আজি দুলাল মানকিক বিচারি আহিলে আর তেনেকা ফার্স্ট আর একজন ব্যক্তিক বিচারি যাব, তেওঁবিলাকর হেৰিবিলাকো হব, গতি সর্বত প্রকার সুন্দর হোক এই মানে কামনা করি। ধন্যবাদ দুলাল দা। আর একটা আপনার কথা সুদিব বিচারিছো, আজি আপনাদের তো বহুত আগরপরা গান গাই আহিছে, মিউজিক ইন্ডাস্ট্রির জড়িত হয়ে আহিছে, আর আজির মিউজিক ইন্ডাস্ট্রি আর তেতিয়ার আপনার সময় কাম করার পদ্ধতিবিল টেকনিক্যালি তো বহুতবিল চেঞ্জেস আহিছেই, তার মাজতো আপনাদের কেনকা ধরনের অনুভব করে যে ডিফারেন্স হল? আগতে এটা টেকত একদম স্টার্টিং টু এন্ডিং গাই দিব লাগিছিল, আর তাতেই মানে হেৰি নহব, মানে আজিকালি অল্প ইজিও হল প্রসেসবিলাক, নহয় জানো? প্রসেসবিলাক ইজি হল, এতিয়া নজানা মান বেহুরা মানুষ এটা গান গাই পেলায় তেওঁ বেহুরা মানুষ ইমান সুরত গাই দিব, এইটো মেশিনে বনাই দিব, হ্যাঁ, গতি এতিয়া বহুত প্রসেসবিলাক একদম ইজি হল,
গতিকে এতিয়া ল'ৰা ছোৱালীৰ কাৰণে ভাল হৈছে। তো আগৰ তাহানিততো একদম কাৰেক্টলি গাব লাগিব, ষ্টাৰ্টিং টু এণ্ডিং মিউজিক সেই ধৰণৰ, আৰু ফ্ল'ৰ ৰেকৰ্ডিং মেক্সিমাম হৈছিলে। কিন্তু আজিকালি ট্ৰেক হয়, আজি ট্ৰেক বনাই ইটোৰ পিছত ইটো বনাই দিব। আজিকালি কোনোবাই আহি যদি গীটাৰখনো বজাই থৈ গৈছে, সেইজনক চিংগাৰজনে লগ নোপোৱা নাপাবও পাৰে, নাপাবও পাৰে, নাপাবও পাৰে। আগতে কিন্তু সেইটো পৰিৱেশ নাছিলে, একেলগে বহি লৈ মই এটা গীত গালো, মই এই নহয় কি কি বুলি কয় এই বাহিৰত এটা গীত গাইছোঁ, মই গাই পেলাই মোক হেৰিয়া পঠিয়াই দিলে গানটো, মই গাই চাই হেৰি কৰি মই পঠিয়াই দিলোঁ, কেইদিনমানৰ পিছত মানে সেইটো ৰাজস্থানত বাহিৰত মানে ৰিলিজ হৈ গ'ল। মানে কেতিয়াবা এনেকুৱাও হয়, এগৰাকী আৰ্টিষ্টে আপোনাৰ কাৰণে কাম কৰিছে বা আপুনি তেখেতৰ কাৰণে কাম কৰিছে, কিন্তু তেখেতক আপুনি পাৰ্চনেলি চিনিয়ে নাপায়, তেনেকুৱাও হয় আচলতে। হয় আচলতে বহুত চেঞ্জেছ আহিছে, আৰু কিছুমান চেঞ্জেছ আচলতে আমাৰ কাৰণে ভালো হয়। আগতে যোনবিলাক টেকনিকেলি যিমানখিনিলৈকে আগবাঢ়ি আছিলে তাতকৈ বহুত বেছি আগবাঢ়ি গ'ল আজিৰ আমাৰ মিউজিক ইণ্ডাষ্ট্ৰীখন, আৰু আমি সময়ৰ লগত আমি আগবাঢ়ি যাবই লাগিব, নহ'লেতো বহুত অসুবিধা সন্মুখীন হ'বলগীয়া হয় আচলতে। নতুন প্ৰজন্মৰ কাৰণে আপুনি দুআষাৰ যদি আপুনি কয়। আজিকালি ল'ৰা ছোৱালীয়ে নিশিকাকে গীত গায়, সবচে ডাঙৰ ভুলটো, ভুলটো তাতেই। এতিয়া মই ইংলিছ ক'বলৈ গ'লে গ' এণ্ড গ্ৰাণ্ড মই জানিব লাগিব, যদি গ' গৈ কৈ থাকোঁতো নহ'ব নহয়, ঠিক তেনেকুৱা কথাটো আছে। তো আমাৰ ল'ৰা ছোৱালীক মই এটাই কথা ক'ম, সুৰটো ঠিকেই থাকে, তাক যদি অকণমান সাধনা কৰে, পলিচ কৰিবলৈ, তেতিয়া বেছি ভাল হ'ব। সেইকাৰণে শাস্ত্ৰীয় সংগীতৰ পৰা আৰম্ভ কৰি ক্লাছিকেল মিউজিকৰ পৰা আৰম্ভ কৰি এইবোৰ গাব লাগে, আৰু নহ'লে এই বৰগীত স্বৰগীত গোৱা বহুত কঠিন হ'ব মোৰ জীৱন। সেইকাৰণে ল'ৰা ছোৱালীয়ে গাওক, ভাল হৈছে, বহুত ভাল কথা। সংগীত জগতখন এটা সুন্দৰ এটা জগত, ইয়াত মানে আনন্দৰ জোৱাৰ উঠে শৰীৰত, জীৱনটো সুন্দৰ হয়, ভাল হয়। মোৰ গুৰুদেৱে কৈছিলে যে সংগীত সাধনাটো এটা ঈশ্বৰ সাধনা বুলি কৈছে, যিসকল প্ৰকৃততে যদি সংগীত সাধনা কৰি চলে, ঈশ্বৰ তাৰ ঘৰত বাস কৰে, লগত বাস কৰে। আৰু সেইটো মানুহ কোনোদিন মানে এমুঠি চাউলৰ কাৰণে বা ভাতৰ কাৰণে আকো পাকো কৰিব নালাগে, নহ'ব। সেইকাৰণে মই কওঁ, আৰু এতিয়া মিডিয়াত কিছুমান মানুহে কিছুমান আৰ্টিষ্টক লৈ পেলাই ছটফটাই ফুৰে, সেইটো তেওঁ নিজৰ গাত দুখ, ভুল, মই নাম নকওঁ, তেনেকুৱা মই দেখিছোঁ, তাহানিত গাইছিলে, এতিয়া হয়তো তেওঁ বেলেগ ঘেৰি, নিজৰ স্বভাৱ, নিজৰ চৰিত্ৰ, নিজৰ আচাৰ ব্যৱহাৰত মানুহজন তেনেকুৱা হৈ যায়। গতিকে শুদ্ধভাৱে যদি এজন মানুহে যদি সংগীত চৰ্চা কৰে, আৰাধনা কৰে, তেওঁৰ ওপৰত ভগৱান ঈশ্বৰক মা সৰস্বতী দেৱীৰ আশীৰ্বাদ দৃষ্টি থাকে বুলি মই ভাবোঁ। গতিকে যিসকল ল'ৰা ছোৱালীয়ে আজি সংগীত সাধনা কৰে, সংগীত শিকক, ক্লাছিকেল মিউজিক শিকক, থলুৱা মিউজিকবিলাক, ট্ৰেডিশ্যনেল ফক মিউজিকৰ বিলাক, সেইবিলাক আৰু আজিকালি মানে কথা, যিবিলাক কথা সংগীতৰ যোনবিলাক কথা, গীতৰ কথা, কথাৰ ওপৰত গুৰুত্বটো খুব কমি যোৱাৰ নিচিনা দেখা পোৱা যায় আচলতে। মই কথাবিলাক এটা সময়ত মই ক'ম যে ভূপেন দাৰ প্ৰেমৰ গীত গাইছে ভূপেন দাই, তুমি বিয়াৰ নিশাত শয়ন পাতিতে পাহি ৰজনীগন্ধা, তোমাৰ মূল্য এনিশা, কেনেকুৱা ধৰণৰ এইটো প্ৰেমৰ কথা সম্পূৰ্ণ। কিন্তু এতিয়া যদি কয়, এতিয়া ক'লে তাৰ সম্পূৰ্ণ, এতিয়া ল'ৰা ছোৱালী বুজি নাপাব, তেনেকুৱা মানে কথাটো। এতিয়া মানে এই একদম মানে থলুৱা মানে ভাষাৰ কিছুমান মানে ক'লে তো মানুহক গাত লাগিব, সেইখিনিলে নাযাওঁগে, মুঠতে আজিকালি মানে আমি অকণমান লিৰিক্সৰ ওপৰতো অলপ ধ্যান দিব লাগে, লিৰিক্সৰ ওপৰত অকণমান অলপ চকু ধ্যান দিব লাগে। হয় ডেফিনেটলি, ৰুলালদা আৰোহণৰ প্ৰথমটি খণ্ডত আপুনি আহিবলৈ পাই আপোনাক নিমন্ত্ৰণ জনাই আমিতো সুখী হৈছোৱে, লগতে আপোনাৰ কেনেকুৱা অনুভৱ আৰু আৰোহণৰ? আৰু আৰোহণ চেনেলৰ এই অসম ফাৰ্ষ্ট আজি মোৰ ঘৰত আহিছে, তুমি আহিছা, ভাইটিক চিনি পাওঁ বহুত আগৰ পৰাই, আজি দুলাল মানকে বিচাৰি আহিছে, আজি মোকো খুব ভাল লাগিছে, আৰু অসমৰ ৰাইজে ইয়াক আঁকোৱালি ল'ব মোৰ এটা দৃঢ় বিশ্বাস আছে, আৰু ভাল হ'ব নিশ্চয়, কাৰণ ভালত থাকিলে সদায় ভাল হ'ব। গতিকে এইখিনি কথা, আৰুনো কি ক'ম, এটা কথা হঠাৎ মোৰ মনত পৰিছিলে যে ভূপেন দাই কৈছিল, প্ৰভু চোৱা তললৈ সৰগৰ পৰা হে মহাপ্ৰভু, এই শূন্য সাগৰ,
এই নাও পৃথিবী হব মানব জাতি, ঈশ্বরে গুড়ি দিলে নাবিকর দল, শকু কারু কুলা কারু নীলা কারু পিঙ্গল, হে হে আজি তোমার আমার একই আকাশ একে ধরণী, একেখন ধরণীত আমি আমি আমার লক্ষ্য উদ্দেশ্যত আমি একে উপনীত হই, আমি প্রতি প্রত্যেক জাতি জনগোষ্ঠী যিসকল আমি মানুহ আছো প্রতি প্রত্যেকেই একাকার হৈ এক ভাতৃত্ববোধ ভাব লৈ আমি জীয়াই থাকিব লাগিব। আৰু শেষত আমি দুলালদাৰ পৰা বহু কথা জানিলোঁ, শেষত দুলালদাৰ ঘৰলৈ আহি দুলালদাৰ লগত আমি কথা বতৰা পাতিলোঁ, কিন্তু দুলালদাৰ পৰা আমি যদি এশাৰী ফাঁকি ঝুমুৰ নুশুনো তেতিয়াহ'লে আচলতে আমাৰ কিছু আধৰুৱা ৰৈ যাব বুলি অনুভৱ কৰোঁ। চ' দুলালদা, আপোনাৰ জীৱনৰ টাৰ্ণিং পইণ্ট বা আপোনাৰ জীৱনৰ ভাল লগা আপোনাৰ এটি ঝুমুৰ আমাৰ দৰ্শকৰ কাৰণে আপুনি? বহু গীত আছে, মই আজি মোক বিশ্বনাথ চাৰিআলি বা ক'ৰ ক'ৰ পৰা গাই পেলাই মোক কৈছে দাদা আপোনাৰ এই গানটো মই গাওঁ, বোলে দেশ ছাইরে আলি আসাম ভুলালি দেশের নাম আসাম দেশে, তেনেকুৱা কিছুমান মই গীতবোৰ গাইছোঁ। তেনেকুৱা মই এতিয়া যিটো গান মই গাইছোঁ সেইবোৰ গান মই গাম। ভূপেনদা গাইছিল যখন আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰ পূৰ্ব দিশত সূৰ্য উঠাৰ দেশ, তো এতিয়াৰ হ'ল ভাৰতৰ ভাৰতৰ পূৰ্ব দিশত সূৰ্য উঠা দেশ, তো হ'ল সোণৰ অসম। এতিয়া গছ বাগিচাই সেউজীয়া, গছে পাতে, ইয়াত সোণ উৎপাদন হয়, কেঁচা সোণ যাক চাহপাত, আৰু সেই চাহপাত তৈয়াৰ কৰাত মানে চাহ বাগিচাৰ মানুহ আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যাক ট্ৰাইবছ বুলি কয় তেওঁবিলাক ওতঃপ্ৰোতভাৱে জড়িত, তেওঁলোকৰ পাৰিশ্ৰমিক, তেওঁলোকৰ কঠোৰ পৰিশ্ৰমৰ ফলত আজি অসম সোণৰ অসম হ'ল। গতিকে মই এটি গীত এটা ভাবলৈ আহিলে আৰু মই গালোঁ, এই গানটো গাইছোঁ। ভারতের পূর্ব প্রান্তে সোনাকের আসাম দেশে হো, ভারতের পূর্ব প্রান্তে সোনাকের আসাম দেশে হো, হরিয়ালি হরিয়ালি দেখিতে সুহান চারোদিকে চাইকের বাগান, হরিয়ালি হরিয়ালি দেখিতে সুহান চারুদিকে চাই কের বাগান। আর এই সাবাগে সাথে নানা জাতি উপজাতি এই দেশের এই মাটি, সারাদিন রোদ বরখনে আমরা করি বাগান কাম, চাহা গাছেই আছে আমাদের প্রাণ। বাহ, কি ধুনিয়া সুন্দর কথা, কিমান ধুনিয়া। হরিয়ালি চাহা গাছে এটি কলি দুটি পাতা ফুটে, তিন কলিতে তুলি পাতা দেশ বিদেশ মহকে, হাই রে মোর সোনাকের আসাম চমকে। এই ধরনের কি বা ইমান ধুনিয়া অনুভব, ইমান ধুনিয়া শব্দ, শব্দর গাঁথনি, ধন্যবাদ। হয়েছে রিলিজ হওয়ার মানে দুই তিন সপ্তাহমান হল, প্রায় 1,00,000 মানুষ চাইছে, আর মানে বহুত ভাল পাইছে আর আকোয়ালি লৈছে, আর মোকো মই শুনো কেতিয়াবা, ইমানেই ভাল লাগে গীতটো গাই পেলাই শুনি পেলাই নিজকে। নাই, গীতটো মই আগতেও শুনিছোঁ, কিন্তু আপোনাৰ পৰা এনেকৈ শুনি আৰু বেছি ভাল লাগি গ'ল আচলতে। বাৰু যি কি নহওক দুলালদা, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু অসম ফাৰ্ষ্টৰ সমূহ দৰ্শকক আমাৰ এই নতুন অনুষ্ঠানৰ প্ৰথমগৰাকী অতিথি হিচাপে দুলালদাক আমি আপোনালোকৰ মাজলৈ লৈ আহিলোঁ, আৰু আশা কৰিছোঁ আপোনালোকে অনুষ্ঠানটি চাই খুবেই ভাল পালে আৰু আগলৈও আমাৰ লগত এনেদৰে কানেক্ট হৈ থাকিব বুলি মই আশা কৰিছোঁ। আৰু দুলালদা, আপোনাক অলেখ অযুত শুভকামনা আৰু ধন্যবাদ। বহুত ধন্যবাদ, বহুত ভাল লাগিল আজি অসম ফাৰ্ষ্ট, আজি মোৰ ঘৰত আহি পেলাই মোৰ এই উপজা ভগা উপজা ঘৰত আহি পেলাই মোক এই ধৰণে মোক ইণ্টাৰভিউ লোৱাৰ কাৰণে বা কথা বতৰা পতাৰ কাৰণে নিজকে খুব মই গৌৰৱবোধ কৰিছোঁ, ভাল লাগিছে। আৰু অসমৰ ৰাইজে চাব, ভাল হ'ব এই মই কামনা কৰিছোঁ, গতিকে বহুত ভেৰি ভেৰি থেংকছ, বহুত ভাল লাগে। থেংক ইউ, থেংক ইউ, থেংক ইউ। আৰু এনেদৰে আমি অসম ফাৰ্ষ্টৰ আমাৰ এই বিশেষ সংযোজন আৰোহণৰ আমি নেক্সট এপিছ'ড নতুন এজন ব্যক্তিৰ সৈতে নতুন এখন ঠাইৰ পৰা আমি আপোনালোকৰ কাৰণে লৈ আহিম বুলি আপোনালোকক কথা দিলোঁ। তেতিয়ালৈকে আপোনালোকে চাই থাকিব অসম ফাৰ্ষ্ট। থেংক ইউ ছ' মাছ।